নমস্কাৰ স্বাগতম জনাইছো আছে প্ৰথম সংবাদৰ ষ্টুডিঅত মই অস্মিতা আৰম্ভণিত এক ব্ৰেকিং নিউজ ভাৰতত 59টা চাইনিজ এপছ নিষিদ্ধ ঘোষণা কৰা হৈছে 59টা এপছ বন্ধৰ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিলে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে বন্ধ হ'ব টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপ চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই এইসমূহ এপ বন্ধৰ বাবে নিৰ্দেশনা জাৰি কৰা হৈছে ৰবা জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ যে ভাৰতত 59টা চাইনিজ এপছ নিষিদ্ধ ঘোষণা কৰা হৈছে 59টা এপছ বন্ধৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা হৈছে বন্ধ হ'ব টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপ চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগ আৰু ইতিমধ্যে পূৰ্বতে ঘোষণা কৰা হৈছিল যে যিসমূহ আচলতে এপৰ জৰিয়তে ভাৰতৰ নাগৰিকৰ যিসমূহ তথ্য সেয়া ফাঁহিল হোৱাৰ সম্ভাৱনা থাকে বা তেনেধৰণে নিৰাপত্তা সংস্থাইও জনাইছিল যে এইসমূহ এপ বন্ধ কৰা হ'ব কেইটামান এপ আৰু বৰ্তমান চালি জাৰি চোৱাৰ পিছত 59টা এপ চিনাক্ত কৰা হৈছে যিকেইটা চাইনিজ এপ নিষিদ্ধ ঘোষণা কৰা হৈছে ভাৰতত 59টা এপছ বন্ধৰ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে জনপ্ৰিয় এপ টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেলৰ দৰে জনপ্ৰিয় এপসমূহ বন্ধ হোৱাৰ দিশে ইতিমধ্যে অগ্ৰসৰ হৈছে আৰু চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগৰ পিছতে এই পদক্ষেপ গ্ৰহণ কৰিছে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু ভাৰতত অতি শীঘ্ৰেই বন্ধ হ'ব 59টা চাইনিজ এপ বন্ধৰ নিৰ্দেশনা দিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আৰু ইতিমধ্যে আমি জনাইছোঁ যে দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে ভাৰতত কোনে কিমান ব্যৱহাৰ কৰে চাইনিজ এপছ ভাৰতত সৰ্বাধিক জনপ্ৰিয় চাইনিজ এপছটোৱে হৈছে টিকটক 2020 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈ ভাৰতত চাইনিজ এপ ব্যৱহাৰৰ পৰিসংখ্যা এনেধৰণৰ টিকটক ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,89,23,934 জন হেল এপছ ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,55,55,910 জন ইউ ভিডিঅ' 92,86,000 লোকে ব্যৱহাৰ কৰিছে লাইকি ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 80,78,891 জন শ্বেয়াৰিট 76,81,000 লোকে ব্যৱহাৰ কৰে পৰিসংখ্যাসমূহ আমি জনাইছোঁ যে ভাৰতত চাইনিজ এপছ কোনে কিমান ব্যৱহাৰ কৰে সৰ্বাধিক জনপ্ৰিয় চাইনিজ এপছটো হৈছে টিকটক সমগ্ৰ ভাৰতবৰ্ষতে যথেষ্ট চৰ্চা লাভ কৰিছিল চাইনিজ এপ টিকটকে সৰ্বাধিক জনপ্ৰিয় হৈছিল আৰু এই এপটো 2020 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈকে যদি চোৱা যায় যে ফেব্ৰুৱাৰী মাহলৈকে ভাৰতত চাইনিজ এপ ব্যৱহাৰকাৰীৰ সংখ্যা টিকটক ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,89,23,934 গৰাকী হেলো এপছ ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 1,55,55,910 জন ইউ ভিডিঅ' 92,86,000 লোকে ব্যৱহাৰ কৰিছিল আৰু লাইকে ব্যৱহাৰকাৰীৰ সংখ্যা আছিল 80,78,891 জন শ্বেয়াৰিট 76,81,000 লোকে ব্যৱহাৰ কৰে আন এক গুৰুত্বপূৰ্ণ খবৰ আজি দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনলক টু নিৰ্দেশনাৱলী ঘোষণাৰ পিছতে বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ ভাৰত চীন উত্তেজনাক লৈও মন্তব্য কৰাৰ সম্ভাৱনা আছে আজি বিয়লি 4 বজাত দেশবাসীক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনলক টু নিৰ্দেশনাৱলী ঘোষণাৰ পিছতে বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ আৰু আনলক টু কি কি নিৰ্দেশনাৱলী থাকিব তেওঁ ইতিমধ্যে জনাব ভাৰতবাসীক আৰু 4 বজাত দেশবাসীৰ উদ্দেশ্যি তেওঁ ভাষণ প্ৰদান কৰিব লগতে ভাৰত চীন উত্তেজনাতকৈ ভাৰত চীন সীমান্ত যেনেধৰণৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ উদ্ভৱ হৈছিল কিছুদিন পূৰ্বে সেই উত্তেজনাক লৈ মন্তব্য কৰাৰ সম্ভাৱনা ইতিমধ্যে উচ্চস্তৰৰ বহুকেইখন বৈঠক অনুষ্ঠিত কৰা হৈছে সেনা প্ৰধানসকলৰ মুৰব্বীসকলৰ সৈতে লগতে প্ৰতিৰক্ষা মন্ত্ৰী বিদেশ মন্ত্ৰীসকলৰ সৈতে ইতিমধ্যে আলোচনাত মিলিত হৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰ পিছতেই ভাৰতচীন উত্তেজনাক লৈও আজি দেশবাসীক কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰাৰ সম্ভাৱনা আছে
বাবৰি খবৰ ৰাজ্যত কোভিড-19 আক্ৰান্তৰ সংখ্যা 7700